ওয়েলকাম ব্যাক টু আওয়ার সিনেমা হিরিমা। কি খবর আপোনালোকৰ? আশা কৰোঁ আপোনাৰ খবৰ ভাল, আমাৰ খবৰো ভাল। তলৈ আহিছোঁ আজি আপোনালোকৰ মাজত আৰু এটা নতুন ব্লগ। তো পলম নকৰাকৈ ব্লগ ব্লগটো ষ্টাৰ্ট কৰি দিওঁ। কি কয়? তো গাইজ, আজি ৰাতিপুৱাই মানে মোৰ ব্লাড টেষ্ট কৰা মানুহ আহি পাইছে। দেখিছে অনলাইন আজিকালি এনেকৈ ঘৰতে কৰিব পাৰি। 1 MG-ৰ পৰা বুক কৰিছিলোঁ আমি। তো বহুতকেইটা টেষ্ট কৰিব দিছে। তো এইফালে কুহি ভিডিঅ' বনাই আছিলে মনে মনে মানে কি, মানে মুখখনেৰে একো নোকোৱাকৈ, কাৰণ তাই জাষ্ট টোপনিৰ পৰা উঠিছে আৰু মোৰ এইফালে ব্লাড ল'বলৈ আহি গ'ল। তো এইফালে মোৰ ব্লাড এগালমান লৈ লৈছে বাৰু। কুনি আইছি দেখাই পোৱা নাছিলো দেখোন, ভিতৰক লৈ আহ, এটা থৈ দিয়া। কইজোৰ তাতে থ, ৰুমতো আহিছা দেখোন। ইফালে কি প্ৰিপেৰেশ্যন চলি আছে, কোনে কি কৰি আছা? অ' মাই গড, আইতা চকুত কি লগাইছা? এ কিবা বেণ্ডেজ মাৰি থৈছো। তাৰপিছত মৰা পাত ভাজিম, তাৰপিছত সাগৰৰ নিচলা মিৰে বান্ধব, মেৰিনেট কৰি আছে, তাৰপিছত দালি, দালিত কঠলগুটি আৰু ৰুটি আৰু ভাত আৰু পাতাৰাম। ইফালে আমাৰ লাঞ্চ প্ৰিপেৰেশ্যন হৈ আছে। এই কি এইটা দালি, এই ইফালে চাওঁ ৰিমানু কি বনাইছে। ৰিমানু কি বনাইছা? প্ৰন্স ফ্ৰাই কৰি আছো। অ' মাই গড, এই চাওক প্ৰন্স ফ্ৰাই, মোৰতো দেখিয়ে লাভ লাগি আছে। অ' মাই গড, সঁচাকে ইমান টেষ্টি দেখাত তোমাৰ কাৰণে, তুমি খাবলৈ উঠা না? হেহে থেংক ইউ, এই চাওক টেষ্টি দিছে। তো আজি আগতে মাহাক বহিব দিলোঁ, মিহিৰা মানে গা ধুবা গৈছে, অফিচ কৰি আছে সি। আৰু এইফালে প্ৰন্স ভাজি, আৰু এইফালে এটা আমাৰ সৰু বাচ্চা বেবি, মাকে ভাত খুৱাই দিছে বেবিক। বেবি হত লাগছে না খাই? অ বেবি প্ৰন্স খাই হত লাগছে না? টেষ্টি না? আহাক প্ৰন্স ভাগাই দিওঁ মই, নহ'লে বা আৰু মোৰ মোকলৈ নৰ'ব হেনা গৈ। ৰিমা তোৰ স্পেচিয়েল, তোৰ আমৰা আনছো তোক লৈ, স্পেচিয়েলি তোক লৈ কিন বনাইছো মই আমৰা, মস্ত জালাম, ধুনীয়া একদম টেষ্টি বনাইছো। বৰষুণৰ বতৰ কাপোৰ মেলি দিয়া জাগা চাগা নাই, তাৰ বনাব লগা হৈ গৈছে। ইফালে এডলা সৰুকে তাৰ বনাইছে। অ' সেইটোৰ পৰা কাটি আনিলো কৈছা নেকি মোৰ? তাইৰ বেগ বান্ধি আনা, আছে আমাৰ এটাৰো আছে, সেইটোৰ মতে নাই। আশা কৰোঁ আপোনালোকে আমাৰ ব্লগটো চাই ভাল পাইছে। তো যদি ভাল পাইছে লাইক কমেণ্ট কৰিবলৈ পাহৰি নাযাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। লগ পাম অহাকালি আৰু এটা নতুন ব্লগ লৈ। আজিৰ কাৰণে বাই বাই, গুড নাইট, টেক কেয়াৰ।